নমস্কাৰ, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। মই ভাগ্যশ্ৰী। আপোনালোকে হয়তো আগৰ যদি ব্লগ চাইছিলে তেতিয়াহ'লে এটা ব্লগত মই কিয়'ৰ স্কিনৰ বিষয়ে কৈছিলোঁ। আৰু কিয়'ৰ স্কিন আচলতে এটা কিট মই লৈছিলোঁ, আৰু সেই কিটটো যেতিয়া লৈছিলোঁ সেই ভিডিঅ'টোত বহুতে কমেণ্ট কৰিছিলে যে কিটটোৱে কাম কৰিলে নে নাই বা কিটটো কেনেকৈ অৰ্ডাৰ কৰিব লাগে বহুতে বুজি নাপালোঁ বুলিও কৈছিলে। গতিকে মই ভাবিলোঁ যে সেই কিটটো ইউজ কৰাৰ পিছত মই আপোনালোকক জনাম, কাৰণ ইউজ কৰাৰ পিছত মই কেনেকুৱা পাইছোঁ সেইখিনি কথাহে আচলতে দৰকাৰী আটাইতকৈ। আৰু সেইবাবে আজি মই ইউজ কৰি থকা ডেৰমাহমান হ'ল যিহেতু, গতিকে আজি ভিডিঅ'টো বনাওঁ বুলি ভাবিলোঁ আৰু আপোনালোককো জনাওঁ বুলি ভাবিলোঁ যে কেনেকুৱা কাম কৰিলে কিটটোৱে। আৰু কিয়'ৰ স্কিনৰ বিষয়ে যিসকলে নাজানে সেইসকলক কৈছোঁ যে কিয়'ৰ স্কিন হৈছে এনেকুৱা এটা এপ যিটো এপৰ জৰিয়তে আপোনালোকে নিজৰ স্কিন ৰিলেটেড কিছুমান সমস্যা বা আপোনালোকৰ চুলিৰ যিখিনি সমস্যা থাকে সেই সমস্যাখিনি আপোনালোকে সেই এপটোত জনাব পাৰে ডক্টৰক, আৰু ডক্টৰে সেই যিখিনি সমস্যা থাকিব সেই সমস্যাখিনিৰ ওপৰত ভিত্তি কৰি আপোনালোকক এটা কিট দিব। আৰু মোৰ কিটটো হৈছে এইটো কিট, আৰু এনেকুৱা এটা কিট দিব যিটো কিটত আপোনালোকৰ বিভিন্ন ধৰণৰ প্ৰডাক্ট থাকিব। প্ৰডাক্ট মানে কি, মোৰ যিহেতু স্কিনৰ ৰিলেটেড আছিলে এই প্ৰডাক্টকেইটা আছিলে ফেচ ৱাছ, ছানস্ক্ৰীন তেনেকৈ, আৰু কাৰেক্টৰ বুলি আছিলে এটা, এনেকৈ পাঁচটা দিছিলে। আৰু এই পাঁচটা এনেকৈ এটা কিটৰ জৰিয়তে দিয়ে, আৰু এই কিটটো তেওঁলোকে আপোনালোকৰ ছালখন বা আপোনালোকৰ চুলিৰ যিখিনি সমস্যা থাকে সেইখিনি তেওঁলোকে এনালাইজ কৰি আপোনালোকক এই কিটটো দিয়ে। সেই এপটোৱে তেনেকৈ কাম কৰে। আৰু মই এই কিটটো অৰ্ডাৰ কৰিছিলোঁ আজিৰ পৰা ডেৰমাহমানৰ আগত, আৰু এইটো মই অৰ্ডাৰ কৰিছিলোঁ কাৰণ মানে মোৰ ছালত একেবাৰে ওচৰৰ পৰা যেতিয়া চাওঁ তেতিয়াহ'লে আইনাখনত তেতিয়াহ'লে কোলা কোলা দাগ আছিলে, এইবিলাকত সৰু সৰু পিগমেণ্টেশ্যন যি বুলি কয়, আৰু এইবিলাকত অকণমান মানে ছানবাৰ্ণৰ দৰে হৈছিলে, ৰ'দৰ কোলা দাগৰ দৰে এইবিলাকত। আৰু সেইবিলাকৰ মানে মই চাবলৈ সেই এপটোত গৈছিলোঁ, আৰু এপটোত যোৱাৰ পিছত মই নিজৰ স্কিনৰ যিখিনি তেওঁলোকে বিচাৰিছে, প্ৰথমতে ফ্ৰণ্টৰ এটা ফটো বিচাৰিছিলে আৰু এটা বেকৰ ফটো বিচাৰিছিলে, আৰু সেই ফ্ৰণ্টৰ বেকৰ যিখিনি ফটো দিলোঁ মই দুকপি দিছোঁ, সেই দুকপি ফটোতে তেওঁলোকে যিখিনি মোৰ স্কিনৰ সমস্যা আছে সেইখিনি তেওঁলোকে ৰঙা ৰঙা এনেকৈ স্পট কৰি দিছিলে যে এইখিনি এনেকৈ এইটো হৈছে এনেকুৱা হৈছে তেনেকৈ তেওঁলোকে ফটোখনতে দেখুৱাই দিলে। আৰু সেইখিনি কৰাৰ পিছত তেওঁলোকে প্ৰায় এদিন নে দুদিনৰ পিছত তেওঁলোকে এই কিটটো মোক বনাই দিছিলে, আৰু যিহেতু ডক্টৰৰ সহায়ত বনাই দিয়ে তেতিয়াহ'লে সেইবাবে সময় লয়। তাৰপিছত মোলৈ আহিলে প্ৰায় 4-5 দিনৰ পিছতে মোৰ হাতত পৰিলেহি, আৰু কিটটো লৈছিলে মোৰ পৰা 1500 টকা। আৰু 1500 টকাত এই কিটটো মই ভাবিছোঁ যে 3 মাহমান সময় গুচি যাব, কাৰণ 1.5 মাহমান হ'ল এতিয়াও এইটো বাৰু অকণমান নাই, এনেই ফুলিহে আছে, 1.5 মাহমান হৈ গ'ল, গতিকে 3 মাহমান সময় যাব যেন লাগিছে 1500 টকাত। আৰু এতিয়া মই ইউজ কৰি কেনেকুৱা পাইছোঁ, ইউজ কৰি মই ভালেই পাইছোঁ, কিন্তু একেবাৰে সম্পূৰ্ণ গুচি যোৱা নাই যে একেবাৰে 1.5 মাহতে গোটেইখিনি শেষ হৈ গ'ল তেনেকুৱা নহয়, একেবাৰে এতিয়া বহুত পাতল হৈ গ'ল, মানে 3 মাহমান গোটেইটো ইউজ কৰাৰ পিছত হয়তো কমিব পাৰে, আৰু মানে এতিয়া বহুতেই পাতলিলে আগতকৈ, আগতে যিটো দাগটো সম্পূৰ্ণৰূপে ওচৰৰ পৰা চালে বহুতে ধৰিব পাৰে, কিন্তু এতিয়া বহুতে নাইকিয়া হ'ল, এইবিলাকত আছিলে আৰু এইবিলাকতো আছিলে। আৰু এতিয়ালৈ ব্যৱহাৰ কৰি থকা পৰ্যন্ত মই 1.5 মাহৰ ভিতৰত মানে প্ৰডাক্টটোৱে ভাল ফলাফল দেখুৱাইছে বুলি ক'ব লাগিব, বহুতে পাতল হৈ গ'ল। আৰু এটা ভাল কথা আছে, কিয়'ৰ স্কিনৰ এই প্ৰডাক্টবিলাকৰ কোনো ধৰণৰ ছাইড ইফেক্ট নাথাকে, সেইটো বহুত ভাল কথা, আৰু ডক্টৰে যিহেতু আপোনালোকৰ স্কিনখন চাই পেলাই সেই প্ৰডাক্টকেইটা বনাই দিয়ে, গতিকে কোনো ধৰণৰ তেনেকুৱা সমস্যা থাকিব বুলি মানে নাভাবোঁ মই। আৰু ডক্টৰক আপোনালোকে 20 দিনৰ অন্তৰে অন্তৰে আপোনালোকে তেওঁলোকক মেছেজৰ জৰিয়তে আপোনালোকৰ যিখিনি স্কিনখিনি কিমানখিনি ইম্প্ৰুভ হৈছে বা নাই হোৱা সেইখিনি আপোনালোকে জনাব পাৰে, আৰু তেওঁলোকে তাৰপিছত যিখিনি কৰিবলগীয়া থাকে সেইখিনি তেওঁলোকে তাতে কৈ দিব, মই এবাৰমান কৰিলোঁ 20 দিনৰ পাছত মানে। আৰু আপোনালোকক এইখিনি কৰাৰ পাছতো আপোনালোকৰ মানে সেই এপটোৰ জৰিয়তে এটা ডায়েট ফ'ল' কৰিবলৈ কয় যে যিখিনি খোৱা বোৱাত আমি কণ্ট্ৰল কৰিব লাগে, কিমান পানী খাব লাগে এটা দিনত, সেইখিনি কথাও তেওঁলোকে সেই এপটোৰ জৰিয়তে মানে কৈ দিয়ে, আৰু আপোনালোকে সেইখিনিও তাৰে মানে সেই কিটটোৰ লগতে আপোনালোকে সেইখিনিও ফ'ল' কৰিব লাগিব, যে এনেকুৱা নহয় যে যিখিনি বস্তু খাই আছে ফাষ্টফুড হওক এনেকুৱাবিলাক, আৰু আপোনালোকে মছলাজাতীয় বস্তু বেছিকৈ খাই আছে, এই কিটটো ব্যৱহাৰ কৰি আছে কাম কৰা নাই, তেনেকুৱাও নহ'ব। আৰু ডায়েটো প্ৰপাৰ ডায়েট ফ'ল' কৰিব লাগিব, তেওঁলোকে সেইখিনি কি কি খাব লাগে সেইখিনিও সেই এপটোৰ জৰিয়তে কৈ দিয়ে। আৰু কোন ধৰণৰ ছোৱালীয়ে বা ইউজ কৰিব লাগিব তেনেকুৱা নহয়, ছোৱালী ল'ৰা সকলোৱে ইউজ কৰিব পাৰিব এই মানে কিটটো। আপোনালোকৰ এনেকুৱা নহয় যে মই এই কিটটো ইউজ কৰিলোঁ বুলি আনেও এই কিটটো ইউজ কৰিব পাৰিব, কাৰণ এইটো মোৰ স্কিনৰ বাবেহে তেওঁলোকে তৈয়াৰ কৰি দিছে,
গতিকে আপোনালোকৰ যিখিনি স্কিনৰ ৰিলেটেড সমস্যা থাকিব সেইখিনিৰ ওপৰত ভিত্তি কৰিহে তেওঁলোকে কিটটো বনাই দিয়ে। গতিকে আপোনাৰ কিটটো মাত্ৰ আপুনিয়ে ব্যৱহাৰ কৰিব পাৰিব, বেলেগে নোৱাৰে। ক্ৰীম হ'ল বুলি আমি এতিয়া বেলেগৰ ক্ৰীমো ব্যৱহাৰ কৰোঁ, তেনেকুৱা এই কিটটোত আপোনালোকে কৰিব নোৱাৰিব। কিয়ৰ স্কিন এপটোৰ বিষয়ে এইখিনি কথাই আছিলে, আৰু আপোনালোকৰ যদি কিবা সুধিবলগীয়া আছে তেতিয়াহ'লে কমেণ্টত জনাব পাৰে। আৰু যদি আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰিছে তেতিয়াহ'লে এপটোত গৈ আপোনালোকে ষ্টেপ বাই ষ্টেপ যিখিনি কৰিবলগীয়া থাকে সেইখিনি কৰিব। যেনেকৈ আপোনালোকৰ যদি কিবা বেমাৰ আছে, ডায়েবেটিছ আছে বা যিকোনো বেমাৰ আছে, তেতিয়াহ'লে আপোনালোকে সেইখিনি সুধিব তেওঁলোকে, বা আপোনালোকে আগত কি কি প্ৰডাক্ট ব্যৱহাৰ কৰিছে, কি ক্ৰীম ব্যৱহাৰ কৰিছে বা কি আপোনালোকৰ চুলিত ব্যৱহাৰ কৰিছে, শ্বেম্পুই হওক, সেইখিনি সুধিব তেওঁলোকে। ইয়াৰ উপৰিও আপোনালোকৰ যদি প্ৰেগনেণ্ট হয়, প্ৰেগনেণ্টৰ সেইখিনি অপশ্যনো আছে, সকলোখিনি অপশ্যন আছে। আপোনালোকে মাত্ৰ সেই এপটো খুলিলে আপোনালোকে সকলোখিনি গম পাব, আৰু ষ্টেপ বাই ষ্টেপ যদি গুচি যায় তেতিয়াহ'লে আপোনালোকে নিজৰ ছালৰ বা চুলিৰ যিখিনি সমস্যা আছে সেইখিনি কথা গম পাব পাৰে। আপোনালোকে কিটটো অৰ্ডাৰ নকৰোঁ বুলি ভাবিলেও সেইখিনি সমস্যাখিনিৰ বিষয়েও আপোনালোকে সেই এপটোত গৈ চাব পাৰে। আৰু এইখিনি কথাই আছিলে কিয়ৰ স্কিনৰ বিষয়ে। যদি ভাল পালে ভিডিঅ'টো লাইক এটা কৰিব। আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।